বিপদে লগ এৰা নাই কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীক সুৰাটৰ চি জে এম আদালতৰ নিৰ্দেশক প্ৰত্যাহ্বান জনাই ৰাহুল গান্ধীয়ে দাখিল কৰা আবেদন খাৰিজ বিতৰ্কিত মন্তব্য কৰা ৰাহুল গান্ধীক দুবছৰৰ কাৰাদণ্ড বিহিছিল সুৰাটৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতে এই কাৰাদণ্ডৰ বাবেই খাৰিজ হৈছিল ৰাহুল গান্ধীৰ সাংসদ পদ সুৰাটৰ মুখ্য ন্যায়াধীশ আদালতৰ সিদ্ধান্তক প্ৰত্যাহ্বান জনাই সুৰাট সত্ৰ ন্যায়াধীশৰ আদালতত স্থগিতাদেশ বিচাৰি আবেদন দাখিল কৰিছিল ৰাহুল গান্ধীয়ে কিন্তু বৃহস্পতিবাৰে খাৰিজ হ'ল ৰাহুল গান্ধীৰ আবেদন সুৰাটৰ সত্ৰ ন্যায়াধীশ আদালতত স্থগিতাদেশৰ আবেদন খাৰিজ হোৱাৰ পিছত এতিয়া কি কৰিব ৰাহুল গান্ধীয়ে আদালতৰ সিদ্ধান্ত অনুসৰি জেললৈ যাব নেকি ৰাহুল গান্ধী প্ৰাক্তন সাংসদগৰাকীৰ সন্মুখত এতিয়া এটাই পথ বাকী আছে এয়া হ'ল উচ্চ ন্যায়ালয়ৰ দুৱাৰত টুকৰ দিয়া আন কোনো বিকল্প পথ নথকাত এতিয়া সেই পথেৰেই অগ্ৰসৰ হ'বলৈ সাজু হৈছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট